গোয়ালপাড়াত এতিয়া পূব পশ্চিমৰ যুদ্ধ। এজন ৰশিদৰ চকুৰ কুটা হৈ পৰিছে আনজন ৰশিদ। পশ্চিমৰ শত্ৰুক ৰুধিবলৈ ৰণকৌশল পূবৰ ৰশিদৰ। 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে গোৱালপাৰাত এতিয়া এখন তয়াময়া যুঁজ। এই যুঁজ আনৰ মাজত চলা নাই, চলিছে বঙহৰ মাজতে। এই যুঁজ পূব আৰু পশ্চিমৰ মাজৰ এখন ৰাজনৈতিক যুঁজ। ছাব্বিছৰ নিৰ্বাচনলৈ মাজত এতিয়াও কিছু সময় বাকী। নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডল ব্যস্ত হৈ পৰিছে পূব গোৱালপাৰা সমষ্টি। মণ্ডলৰ এই কাৰ্যত খুবেই নাৰাজ পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক এ কে ৰশিদ আলম। আলমৰ মতে, এই সমষ্টিত ময়েই কংগ্ৰেছৰ ৰজা, ময়েই সমষ্টিৰ গুণ্ডা, কিন্তু মোৰ শত্ৰু আব্দুল ৰশিদ মণ্ডল। ৰাজনৈতিক হিচাপত তাক বেয়া পাম আহিছে। গোৱালপাৰাৰ আজিলৈকে কোনো মাইনৰিটি মানে মুছলিম হাতৰ চুবুৰীত আজিলৈ বিধায়ক হ'ব পৰা নাই মই ফাৰ্ষ্ট। এনেদৰে এতিয়া কংগ্ৰেছৰ দুই ৰশিদৰ মাজত চলিছে মুকলি যুঁজ। সিমানেই নহয়, আব্দুল ৰশিদ মণ্ডলে পূব গোৱালপাৰা সমষ্টিত কৰা দল বিৰোধী কাৰ্যৰ বাবে দিল্লীৰ হাইকমাণ্ডক তথ্যসহ অভিযোগ দিছিল এ কে ৰশিদ আলমে, যি অভিযোগৰ ভিত্তিত শ্বকজ নোটিচ জাৰি কৰিছে কংগ্ৰেছৰ অনুশাসন কমিটিয়ে। এ কে ৰশিদ আলমৰ স্পষ্ট কথা, ময়ে ৰকিবুল হুছেইনক ধুবুৰীৰ পৰা লোকসভা নিৰ্বাচন খেলিব লাগে বুলি প্ৰস্তাৱ দিছিল, সেইমতেই সকলো হৈছে। আমাৰ এম পি ৰকিবুল হুছেইন ধুবুৰী সমষ্টিত অহাৰ ক্ষেত্ৰত মই আগভাগ লৈছিলোঁ। আপুনি মানে দাবী ধমকি দি তেখেতক ইয়ালৈ আনিছে? মই সেনেকৈ ধৰক কিয় নাহিব অধিকাৰ, বহুত বিধায়কেতো বিৰোধো কৰিছিলে, অহাটো গমে পায়। ছাব্বিছৰ বিধানসভা নিৰ্বাচনত পশ্চিম গোৱালপাৰা সমষ্টি এছ টিৰ বাবে সংৰক্ষণ কৰা হৈছে, যাৰ বাবে আব্দুল ৰশিদ মণ্ডলে পূব গোৱালপাৰা সমষ্টিত আহি ভোটাৰৰ কাষ চপাৰ চেষ্টা চলাইছে, যি কাৰ্যক সহজভাৱে লোৱা নাই সমষ্টিটোৰ বৰ্তমানৰ বিধায়ক এ কে ৰশিদ আলমে। তেওঁৰ যিটো ডিউটি এজ এ বিধায়ক 26 চনলৈকে তেওঁ ডিউটিটো কৰি পেলাই ইয়াতে পূবত আহক, বিধায়ক হওক, ৰাইজে বনালে মই তেওঁক মানি লওঁ, কিন্তু গোৱালপাৰা যিখিনিয়ে তেওঁক প্ৰতিনিধি বনালে এতিয়ালৈ তেওঁৰ প্ৰতিনিধি তেওঁলোকৰ প্ৰতিনিধি বনোৱাৰ কাৰণে সেই কোৱাৰ্টাৰটো পাইছে, দৰমহা খাই আছে, হয়নে, বিধায়ক লিখি আছে, আজি তেওঁলোকক এনেকুৱা কৰি মানে ফাঁকি দিব নালাগিছিল। নিৰ্বাচনলৈ এতিয়াও সময় আছে, কিন্তু গোৱালপাৰাত ইতিমধ্যে আৰম্ভ হৈছে ৰাজনৈতিক কুচকাৱাজ। টিকট পাবলৈ শক্তি প্ৰদৰ্শনত ব্যস্ত দুই ৰশিদ। নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।